অ' মাই গড খাৰুপেটাত চাওক আজি আমি এই ব্লগ বনাবলৈ যাওঁতে দেখিলোঁ ড্ৰাইভাৰজন মৰিল নেকি অ' মাই গড কেনেকৈ পৰিল বাগৰিল কেনেকৈ হেল্ল' ভিউৱাৰ্ছ নমস্কাৰ মই বাবু আজি মই গৈ আছোঁ এনেকুৱা এটা ঠাইত কামৰূপ গ্ৰাম্য জিলাত গৈ আছোঁ মই আৰু জ্যোতি গৈ আছে জ্যোতিময় বৰুৱা আৰু ৰঙিয়াৰ পৰা থাকিব ৰাগদীপ কাশ্যপ তো সি ৰৈ আছে আমাৰ কাৰণে তো এতিয়া আমি পামে মংগলদৈ পাম মংগলদৈত লাঞ্চ টাঞ্চ কৰি ওলাই যাম কামৰূপ গ্ৰাম্য জিলাত তাতে এখন এনেকুৱা ঠাইত গৈ আছোঁ ৱাটাৰফল আছে আজি পূৰা গা পা ধুই পূৰা এনজয় আৰু ডাবল এনজয় হৈ যাব গতিকে চাই থাকক স্কিপ নকৰিব তো মোৰ লগত আছে জ্যোতিৰ্ময় বৰুৱা তাৰমানে ইউ এণ্ড মি ব্লগছ তো সিও গৈ আছে ক'ত গৈ আছোঁ আমি কামৰূপ গ্ৰাম্য তাৰমানে মিৰ্জাত যাম আৰু একচুৱেলি আচল কথাটো কি মানে একজেক্ট লোকেশ্যনটো হ'ল মিৰ্জা তো মিৰ্জাত গৈ তাৰ পৰিৱেশটো মানে যিহেতু গৰম ছিজন আজিকালি তো গৰম লাহে লাহে যাবগৈ ওলাইছে গতিকে ঠাণ্ডা ছিজন আহি আছে গতিকে গৰম ছিজনত অলপ বাহিৰত আজি গা পা ধুই আহোঁ আৰু আজি আহিবলৈ ট্ৰাই কৰিম সন্ধিয়া ৰাতি হয় নেকি তো তাতে গা পা ধুই মানে এখন ৱাটাৰফলত গৈ আছোঁ মিৰ্জাৰ এখন ৱাটাৰফল কোনফালে কেনেকৈ গৈ আছোঁ সকলোখিনি চাব ৰঙিয়াৰ পৰা আমাক পিক আপ কৰিব ৰাগদীপ কাশ্যপ ৰঙিয়াৰ পৰা ৰাগদীপ কাশ্যপে লৈ যাব শৰাইঘাট দলং পাৰ হৈ আমি ৰাইটেৰে সোমাই যাম ছয়গাঁও যোৱা ৰাস্তাৰে যাব লাগিব মিৰ্জা গতিকে চাই থাকক ষ্টে টিউন এতিয়া আমি ক'ত আছোঁ এতিয়া আছোঁ আমি মেনাপাৰা মংগলদৈ পাম মংগলদৈত গৈ মীৰা হোটেলত নেকি মানে ভাতৰ হোটেলত ভাত চাত খাই মাছেৰে মানে যাওঁতে অলপ দেৰি হ'বতো মানে বহুত দূৰ যাব লাগিব তো গৈ সোনকালে যাব লাগিব তো গৈ তাৰ পিছৰ বস্তুখিনি আপোনালোকে চাব ঠিক আছে মংগলদৈ পালোঁ মানে পালোঁ ৰ'ব মোৰ অলপ ICICI বেংকত কাম আছে ক'তো নাযাব মই আহি আছোঁ জাষ্ট ৱেইট আহিলোঁৱে ৰ'ব সোমাই ল'লোঁ মংগলদৈ গণেশ হোটেলত অলপ পেট পূজা কৰি লওঁ গতিকে নাচাব দেই পেট বিষাব মাছ ভাত বিৰাট কাঁইট দেখোন মই কাঁইট ডিঙিত লাগি যায় খাই লওঁ অলপ জাষ্ট ৱেইট ৰেডি আমি বৰ্তমান মংগলদৈ আছোঁ ইয়াতে লাঞ্চ কৰি বাকীখিনি দেখা পাব আমি আজি ক'ত গৈ আছোঁ সেইখিনি গম পাব আৰু এতিয়া লাঞ্চখিনি কৰি লওঁ আজি ইয়াতে লাঞ্চ কৰি তাৰপিছত যাম ৰেডি মোৰ বস্তু দেখ লৈ লৈছোঁ মাছ অলপমান দিয়ক তো এতিয়া ইয়াতে লাঞ্চ কৰি এতিয়া আমি গৈ আছোঁ মিৰ্জা চাই থাকিব এতিয়া মই উঠি লৈছোঁ কমলপুৰৰ পৰা মানে ৰঙিয়াৰ পৰা ৰাগদীপৰ স্কুটিত মানে তাৰো ৰেড বিউটি আছে মোৰো ৰেড বিউটি আছে ৰেড বিউটি মানে এণ্টক স্কুটিখন চলাই মজাটো বেলেগ একদম বহুত মজা লাগে চলাই ৰেড বিউটিৰ পিক আপ মানে ইনষ্টেণ্ট পিক আপ হয় গতিকে সি মোক এতিয়া লৈ আছে শ্বৰ্টকাট এইখিনি মই জেগা চিনি নাপাওঁ আপোনালোকে যদি চিনি পায় কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু এতিয়া বৰ্তমান য'ত আছোঁ আমি তাৰ এই লোকেশ্যনখিনি আৰু গছ গছনিখিনি আৰু নেচাৰেল বিউটিখিনি চাওক আৰু চিনেমেটিক শ্বৰ্টত মজা লওক এনজয় কৰক ৰাগদীপ কোনফালে লৈ আছা চাবা দেই যদি হাতী আহি যায় যদি ওলাই পৰে চেছ আৰু মইতো পূৰা দৌৰিম দেই কোনফালে ৱাও ফৰেষ্টত সোমোৱা যেন লাগিছে দেখোন সকলো বাদ দিয়ক ভিউ চাওক ভিউ ক'ত গৈ আছোঁ আগত এনেকৈ পাহাৰ আমি চলাই আছোঁ বাইক স্কুটি আৰু আপোনালোকে মোৰ বেক ছিটত বহি আছে আৰু তেনেকুৱাকৈ ফিল কৰক মানে মজা লাগিব চিনাৰী চাওক না কিন্তু এইবোৰ ৰাস্তাত ৰাতিটো মই আহিব নোৱাৰিম দেই অকলে মইতো নোৱাৰিম আপোনালোকে পাৰিবনে ৰাগ আৰু কিমান কিলোমিটাৰ আছে বহুত দেখোন অকোৱা পকোৱা ৰাস্তা বাপৰে তামোল লৈ লওঁ নেকি ইমান তামোল গছ
তামোল লৈ লওঁ ব'লা, তাতে বিক্ৰী কৰিব পাৰিম। এতিয়া আমি আহি পাই গ'লোঁ আমৰং বৰিহাট। গতিকে আৰু বেছি দূৰ নাই, পামেই। জাষ্ট ৱেইট। অকণমান আমৰঙৰ চিনেমেটিক শ্বট এনজয় কৰক। অ'কে, এতিয়া পাই গ'লোঁ আমাৰ যুগমীয়া শৰাইঘাট পাৰ হৈ আমি সোমাই যাম ৰাইটেৰে। গতিকে চাওক নাজাৰা। কোনফালেদি গৈ আছোঁ, কোনফালে লৈ আছে, চব ৰাগদিৱে বুজি পাব। মই একো ধৰিবই পৰা নাই। আৰু বা কিমান দূৰ আছে, সোনকালে কৰা, আকৌ উভতি আহিব লাগিব। ৱাও, ইমান অকবকোৱা বাৰ। হাতী ওলালেই ভয় আৰু মোৰ। হাতী নোলালেই হ'ল আৰু। হাতী নোলাবি দেই। আৰু বোলে বেছি দূৰ নাই। অ'কে। এনেদৰে আমৰঙত এওঁলোকে কি ধুনীয়াকৈ কলি পাতবোৰ উঠাই আছে চাহ বাগানৰ। আমি অলপ ৰেষ্ট লৈ লওঁ, স্কুটিখনো ৰেষ্ট লওক, নে কি কয়? আৰু অলপ যাব লগা আছে, তাৰপিছত আকৌ ৰিটাৰ্ণ হ'ব লাগিবতো। গতিকে ৰেষ্ট প্ৰয়োজন। অ'কে, ধৈৰ্যৰ ফল বোলে মিঠা। তো আমি ধৈৰ্য ধৰি আহি পালোৱে। আপোনালোকে ধৈৰ্য ধৰি ভিডিঅ'টো চাই আছে, আৰু ভিডিঅ'টো চাই থকাৰ বাবে থেংক ইউ ছ' মাছ। গতিকে আমি আমাৰ গন্তব্যস্থান পামেই। জাষ্ট আপোনালোকে চাই থাকক, আৰু বেছি সময় নালাগে। পালোৱে দিয়কচোন। চাওক, আপোনালোকৰ কাৰণে ক'ত যোৱা নাই আৰু বহুত যাব লগা ঠাই আছে। গোটেই অসমখন এক্সপ্ল'ৰ কৰি দিম। তো চাই থাকক, আপোনালোকৰ কাৰণে ক'ত নাযাওঁ। মানে আপোনালোকে ঘৰত বহিয়ে মজা লওক, এনজয় কৰক। এনেকুৱা ঠাই আমি ঘূৰিম। ইয়াহু, ফাইনেলি আমি পাই গ'লোঁ চলোকা ৱাটাৰফলছ মিৰ্জাৰ বৰি গাঁৱত। গাঁৱটোৰ নাম বৰি গাঁও নেকি? তো আপোনালোকেও আহিব পাৰে। গতিকে আৰু এতিয়া যিহেতু জাৰকালি আহি আছে, ঠাণ্ডাৰ ছিজন আহি আছে, গতিকে গৰম ছিজনত এইখিনি এনজয় কৰি যাওক। মাত্ৰ লকডাউন খুলিছে, আপোনালোকেও আহিব পাৰে। খুব মজেদাৰ। আমাৰ অসমত কি ধুনীয়া ঠাই যে আছে, আমি এতিয়াও একোৱে চোৱা নাই। ৰাগদ্বীপে গৈ নামিহে গৈছে, চাওক আপোনালোকে। ধোৱা। এতিয়া ময়ো ধুওঁ। মই এতিয়া গ'লে কেমেৰা কোনে কৰিব? আগতে মই কেমেৰা কৰি লওঁ, ভিডিঅ' কৰি লওঁ, আগতে ফুটেজখিনি লৈ লওঁ। যদি তই যা, গপ্ৰ থৈ ল, আৰু তোৰ গপ্ৰ ৱাটাৰপ্ৰুফ, একো নহয় দে। জ্বৰে উঠে নেকি, ঠাণ্ডাই লাগে নেকি, যিহে পানী, যি চেঁচা পানী। আহিছোঁ যেতিয়া ইমান দূৰৰ পৰা, গা পা ধুয়ে লওঁ নে কি? জ্বৰ উঠিলে উঠক আৰু। ভেকচিন লোৱা আছে, ডাবল ভেকচিন লোৱা আছে মোৰ। গতিকে আপোনালোকে আহিব পাৰে। এয়াই হৈছে চলোকা মিৰ্জাৰ, কামৰূপ গ্ৰাম্য জিলাৰ চলোকা ৱাটাৰফলছ। খুব ধুনীয়া, আহিব আপোনালোকেও। হ'ল আৰু এইখিনিয়ে। এতিয়া ঘৰলৈ যাওঁগৈ। বাই, চি ইউ।